দেখা গৈছে যে শেহতীয়াভাৱে ৰাজ্য চৰকাৰ অধিক কঠোৰ স্থিতি গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু ৰাজ্য চৰকাৰৰ কঠোৰ স্থিতি গ্ৰহণ কৰাৰ পিছতে তৎপৰ হৈ পৰিছে জিলা প্ৰশাসন বিভাগ আৰু লক্ষীমপুৰ জিলা প্ৰশাসন বিভাগে শেহতীয়াভাৱে সাপ্তাহিক বজাৰসমূহলৈ প্ৰেৰণ কৰিছে এক নিৰ্দেশনা আৰু এই নিৰ্দেশনাত জিলা প্ৰশাসনে উল্লেখ কৰিছে যে সাপ্তাহিক গৰু বজাৰসমূহ বন্ধ কৰি দিয়াত আৰু লক্ষীমপুৰ বঙালমৰাৰ যি সাপ্তাহিক বজাৰ আছে সেই সাপ্তাহিক বজাৰ ইতিমধ্যে বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে আৰু প্ৰশাসনৰ যি সাপ্তাহিক বজাৰ বন্ধ কৰি দিয়া যি নিৰ্দেশনা এই নিৰ্দেশনাক গো ব্যৱসায়ীৰ লগতে জিলা এই সাপ্তাহিক বজাৰ সমিতি আৰু সাধাৰণ জনতাও কিন্তু একান্তভাৱে গ্ৰহণ কৰা দেখা গৈছে ইতিমধ্যে আমি উল্লেখ কৰিব লাগিব যে বঙালমৰা যি সাপ্তাহিক বজাৰ আছিলে সেই সাপ্তাহিক বজাৰ ইতিমধ্যে বন্ধ হৈ পৰিছে আৰু বঙালমৰা সাপ্তাহিক বজাৰ বন্ধ কৰি দিয়াৰ কাৰণে এই নীতি নিৰ্দেশনা জিলা প্ৰশাসনে জাৰি কৰাৰ পিছতে বঙালমৰা সাপ্তাহিক বজাৰত এক সভা অনুষ্ঠিত কৰে বজাৰ সমিতিয়ে আৰু সেই সভা অনুষ্ঠিত কৰি ৰাইজক অৱগত কৰায় যে এতিয়াৰ পৰা সাপ্তাহিক গৰু বজাৰ বন্ধ কৰি দিয়া হ'ব আৰু এই নিৰ্দেশনাসমূহক ইতিমধ্যে সাধাৰণ জনতাও কিন্তু গ্ৰহণ কৰা দেখা গৈছে আমাৰ হাতত মন্তব্য আহি পৰিছে আমি আপোনালোকক প্ৰথমে মন্তব্য দেখুৱাই ল'ব বিচাৰিম এখন মিটিং আহ্বান কৰিছিলোঁ এই মিটিঙত আমাৰ কৃষি ব্যৱসায় কৰা ক্ষুদ্ৰ ব্যৱসায়ীসকল আমি সকলো উপস্থিত আছোঁ ইয়াত উপস্থিত থাকি আমি চৰকাৰে ইতিমধ্যে যিটো নিয়ম যিবিলাক ল আমাৰ ব্যৱসায়ীসকলৰ ওপৰত দিছে সেই নিয়ম অনুসৰি আমি ৰাজহুৱাভাৱে আজি এটা সিদ্ধান্ত লৈছোঁ যে বঙালমৰা সাপ্তাহিক বজাৰ এইটো গো ব্যৱসায়ী কৰা ব্যক্তিসকলেও বিভিন্ন ৰকমৰ অসুবিধাৰ সন্মুখীন হৈছে চৰকাৰৰ এই আইনখনত তেওঁলোকেও আমাক জনাইছে আমি ৰাজহুৱাভাৱে মিটিংখনত জনাইছে আৰু প্ৰস্তাৱ গ্ৰহণ কৰিছে যে তেওঁলোকে এই সাপ্তাহিক বজাৰত গো ব্যৱসায়ী বন্ধ ৰাখিব আৰু সেই মৰ্মে আজি আমি এই ৰাজহুৱা সভাত সকলোকে অনুৰোধ জনাইছোঁ যে গো ব্যৱসায়ীটো চৰকাৰে যিটো আইন আমাৰ গো ব্যৱসায়ীসকলৰ ওপৰত আনি দিছে এই আইন যেতিয়ালৈকে সংশোধন নহয় আৰু আমাৰ কাৰণে সহজলব্ধ নহয় তেতিয়ালৈকে গো ব্যৱসায়ী সন্থাই গো ব্যৱসায়ী কৰা বন্ধ ৰাখিব আৰু বঙালমৰা বজাৰ গো ব্যৱসায়ীৰ পৰা বন্ধ ৰাখিব বন্ধ থাকিব লগতে এই চৰকাৰে কিছু আইন আমাক দিছে যে এটা ডিষ্ট্ৰিক্টৰ পৰা আনটো ডিষ্ট্ৰিক্টলৈ বা এটা ৰাজ্যৰ পৰা আন ৰাজ্যলৈ গো ব্যৱসায়ী কৰা বন্ধ থাকিব লাগে আমি এই আইনক সম্পূৰ্ণভাৱে সন্মান জনাইছোঁ আৰু চৰকাৰে যিবিলাক আইন আমাৰ মাজত ইতিমধ্যে গো ব্যৱসায়ী কৰাৰ কাৰণে চৰকাৰে যিবিলাক আইন দিছে সেই আইনবিলাক হ'ল কৃষি বিভাগৰ পৰা তেওঁলোকে কিবা চাৰ্টিফিকেট ল'ব লাগে ভেটেনেৰীৰ পৰা ল'ব লাগে আৰু বিভিন্ন ৰকমৰ প্ৰমাণ পত্ৰৰ কাৰণে এজন ব্যৱসায়ীয়ে গো ব্যৱসায়ীয়ে এই প্ৰমাণ পত্ৰসমূহ লৈ তেওঁ ব্যৱসায় কৰিব নোৱাৰে গতিকে তেওঁলোকে মনত ক্ষুব্ধ হৈ তেওঁলোকে গো ব্যৱসায়ীটো বন্ধ ৰাখিব বুলি আমাক কৈছে চৰকাৰক আজি আমি এইটো অনুৰোধ জনাম যে এই যে বঙালমৰা বজাৰৰ পৰা ৰাজহ সংগ্ৰহ হয় ইমান এই ৰাজহ সংগ্ৰহৰ পৰা আজি চৰকাৰ বিৰত হ'ল এই গো ব্যৱসায়ীসকলে গো ব্যৱসায় বন্ধ কৰাৰ কাৰণে চৰকাৰ আজি বঞ্চিত হ'ল বঙালমৰা বজাৰ নৰ্থ ব্ৰহ্মপুত্ৰ নৰ্থ বেংকত এটা ডাঙৰ বজাৰ ইতিমধ্যে দেখা গৈছে গোগামুখ বজাৰত দলুহাট বজাৰত আৰু বঙালমৰা বজাৰত গো ব্যৱসায় কৰা বন্ধ কৰা বেপাৰীসকলে